Hello friends, welcome to my channel Bedur Nath. Apnalok oinota video lo swagatam janaisu. So aji ei video tut mu apnalok janam ATM card or mane ATM opora paisa keneke withdraw koribo paribo without ATM card. Hoy apnaloke thike hunise without ATM card. ATM card nuhake apnaloke paisa keneke withdraw koribo paribo. So tar upor mu aji olop apnalok janam keneke withdraw koribo paribo apnaloke without ATM card. So bolok video tuh awalnya koru, aro jadi awalnya korar agotnya mau ya, ntar request koru apno loko. Jadi mood channel tuh apno loko itu aja subscribe koran ya, karena le please subscribe koru loko. Aro jadi kiba doubt thake mau comment koru loko. Aro jadi video sah apno loko khusus aja bahal lagi, karena le please like aja koru loko napa koru. So bolok video tuh awalnya koru. So paisa withdraw koru loko hole without ATM card. ATM card এখন নহুয়া কয় পয়সা কেনেকে আমি উইথড্র কৰিব পাৰিম কেনেকে উইথড্র কৰিব পাৰিম আপোনালোকে যেহেতু সবৰ হাতত এটা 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 Android ফোন সবৰ হাতত থাকে সো হে Android ফোনত আপোনালোকে এটা এপ ডাউনলোড কৰক যোনটো এপ SBI পৰাই দিয়া হয় SBI ইউনো বুলি যোনটো এপ হয় হে এপটো আপোনালোকে ৰেজিষ্টাৰ কৰি লওক যদি ৰেজিষ্টাৰ কৰিব নাজানে মোক আপোনালোকে কমেন্ট কৰক মই আপোনালোকক দেখাই দিম কেনেকে ৰেজিষ্টাৰ কৰিব লাগে হে এপটো So without ATM card, he app tour hohayo diye apni paisa withdraw koru paribo ATM or. So pun prathome apnaloke ki koribo laibo prathomote prathom kam tu hol apnaloke play store pura apnaloke yono SBI yono app tu download kori lobo download korar pasot ar apnaloke register koribo register kora option ase sorry olop noise tu bahiro pura ahi ase so beya na pabo noise tu karone so background noise tu olop thakiboi upai nai যেহেতু মই ইমানো ডাঙৰ ইউটিউবাৰ নহয় সো ওপেনলি মই ওপেন স্পেচত মই ভিডিও বনাই আছো সো বাহিৰৰ পৰা ইফালে সিফালৰ পৰা নয়েজ আহিব পাৰে সো অলপ এডজাস্ট কৰি লব আৰু সৰি ফৰ দা বেকগ্ৰাউণ্ড নয়েজ বেয়া নাপাব সো বলক ভিডিওটো লৈ যাওঁ যোনখিনি কৈ আছিলোঁ সো পোন প্ৰথমে আপোনালোকে এটা এপ ডাউনলোড কৰি লব যোনটো এপ প্লে ষ্টোৰত এভেলেবল থাকে SBI ইউনো বুলি হয় এটো ট্ৰাষ্টেড এপ হয় একো থাৰ্ড পাৰ্টি এপ নহয় মানে ফ্রড টাইপৰ নহয় SBI পৰা নিজে লঞ্চ কৰিছে এটো SBI লঞ্চ কৰা এপ হয় SBI ইউনো বুলি কয় সো হে এপটো আপোনালোকে ডাউনলোড কৰি লব প্লে ষ্টোৰত এভেলেবল আছে ডাউনলোড কৰাৰ পাছত এটা তাৰ আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰিব কাৰণে আপোনালোকৰ অপচন দুটা থাকিব এটা আছে ATM কাৰ্ডৰ পৰা আপোনালোকে ৰেজিষ্টাৰ কৰি লব পাৰে আৰু এটা পাসবুকৰ পৰা মানে পাসবুক চাই পেলাই যিখিনি ডিটেইলস লাগে এখিনি আপোনালোকে ইনপুট কৰি পেলাই ৰেজিষ্টাৰ কৰি লব পাৰে ৰেজিষ্টাৰ কৰাৰ পাছত আপোনালোকে তার এটা পাসওয়ার্ড বিচাৰিব যোনটো পাসওয়ার্ড আপোনালোকে নিজে দিব যোনখিনি দিব লাগে আপোনালোকে জানে যোন কি দিব লাগে না লাগে সো এখিনি দি লব তার পাছত কিতিয়া আপোনালোকে তাত হে এপটো হয় আপোনালোকৰ ব্যালেন্সও চাও পাৰিব আৰু কেশ উইথড্ৰও কৰিব পাৰিব উইদাউট ATM কাৰ্ড নহুৱাকে আপোনালোকে কেশ উইথড্ৰও কৰিব পাৰিব সো কেশ উইথড্ৰও কৰিব হলে পোন প্ৰথমে আপোনালোকে যিকোনো এটা ATMত যাওক যোনটো আপোনালোকৰ ওচৰে পাজৰে ATM আছে তাত যাওক ATMত যোৱাৰ পাছত যোনটো ATMৰ ফ্ৰণ্ট পেজ যোনটো হয় মানে হোম পেজ যোনটো হয় একো ক্লিক নকৰাকে হোম পেজ যোনটো হয় সেই হোম পেজতে আপোনালোকৰ ৰাইট চাইডে তললে ইউনো SBI বুলি এটা অপচন পাব তাত আপোনালোকে টাচ কৰি দিব মানে টিক ক্লিক কৰিব তাত ক্লিক কৰাৰ লগে লগে কি হ'ব আপোনালোকৰ এটা OTP আহিব মোবাইলত OTP ডাইৰেক্টলি নাহে যেতিয়া আপুনি ATMত যাব ক্লিক কৰাৰ লগে লগে OTP কেতিয়াও নাহে OTP আহিব হলে আপোনালোকে কি কৰিব লাগিব পোন প্ৰথমে আপোনালোকে হে এপটো SBI ইউনো এপটো আপোনালোকে যাওক তাত গৈ পেলাই এপটো ওপেন কৰাৰ পাছত লগইন ডিটেইলছ দিয়ক ওপেন কৰক এপটো এপ ওপেন কৰাৰ পাছত এপটোত আপোনালোকে ৰাইট চাইডে পাব ৰাইট চাইডে কৰ্ণাৰত পাব ওপৰৰ চাইডে ৰাইট চাইড কৰ্ণাৰ তাত এটা অপচন পাব ইউনো কেশলেছ এনে কিবা এটা অপচন পাব তাত ক্লিক কৰাৰ লগে লগে তাত তললৈ যাব অপচন তললৈ আৰু এটা অপচন পাব তাত ক্লিক কৰিব সো পোন প্ৰথমে পইচা উইথড্ৰ কৰিব হলে উইদাউট ATM কাৰ্ড সো পোন প্ৰথমে আপোনালোকে ATMটো ভিজিট কৰক যোনটো নিয়াৰ বাই ATM হয় তাৰ আপোনালোকে যাওক তাত যোৱাৰ পাছত যোনটো ATMৰ ওলাই থাকে ইউনো SBI বুলি ইউনো বুলি তাত ক্লিক কৰাৰ লগে লগে OTP নাহে আপোনাৰ ফোনত কাৰণ OTP নাহে কিয় কাৰণ আপোনালোকে ফোনত যোনটো এপ হয় ইউনো SBI এপ সেই এপটো অপেন কৰি ৰখা নাই সেই এপটো অপেন কৰিব লাগিব আৰু বেংকৰ লগত যোনটো বেংকৰ একাউণ্টৰ পৰা আপোনালোকে পইচা উইথড্ৰ কৰিব সেই ছেম
বেংকটোত বেংকত আপোনালোকৰ ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰ থাকিব লাগিব আৰু ৰেজিষ্টাৰ্ড মোবাইল নাম্বাৰটো আপোনালোকৰ ফোনত থাকিব লাগিব তেতিয়া আপোনালোকে ওটিপিটো ৰিসিভ কৰিব পাৰিব সো উইথড্ৰ কৰিব হলে পয়সা উইদাউট এটিএম কাৰ্ড নহুৱাকে পোনপ্ৰথমে আপোনালোকে যিকোনো এটা নিয়াৰেষ্ট এটিএমত যাওক এটিএমত গৈ প্ৰথম কামটো আপোনালোকে কৰিব লাগিব ইউনো এছবিআই এপ এপটো ওপেন কৰি লব এপটো ওপেন কৰাৰ পাছত ৰাইট সাইডে আপোনালোকে ইউনোৰ এপটোৰ ভিতৰত ৰাইট সাইডে সৰুকৈ এটা লিখা থাকিব ইউনো কেছ বুলি তাত ক্লিক কৰিব তাত ইউনো এপটো আপোনালোকে ওপেন কৰিলে ওপেন কৰাৰ পাছত ৰাইট সাইডে যোনটো মই ক'লো সেইটো কৰিলে ৰাইট মানে গোটেইখিনি কৰিলে কেছৰ কেছ অপশ্যনটোত ক্লিক কৰি সো তাৰপাছত এপটো ওপেন ৰাখিব ওপেন ৰাখি পেলাই এটিএমৰ যোনটো হোম পেজ হয় তাত ৰাইট সাইডে তাতো তাতে পাব ইউনো এছবিআই ইউনো বুলি তাত ক্লিক কৰিব তাত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ স্ক্ৰীণত দেখাই দিব এটিএমৰ স্ক্ৰীণত দেখাই দিব যে এটা অ'টিপি আপোনালোকৰ ফোনত গৈছে মোবাইল নম্বৰত গৈছে সেই ছেম অ'টিপিটো তাত এণ্টাৰ কৰিব লাগিব যেতিয়া আপোনালোকৰ ৰেজিষ্টাৰ্ড মোবাইল নম্বৰ এটা অ'টিপি যাব সেই অ'টিপিটো এটিএমত এণ্টাৰ কৰিব লাগিব এণ্টাৰ কৰাৰ পাছত গোট ক্লিক কৰিব মানে তাৰ আৰু এটা অপশ্যন আছে এণ্টাৰত ক্লিক কৰাৰ লগে লগে এটা পিন বিচাৰিব যোনটো পিন আপোনালোকে ইউনো এছবিআই অপেন কৰোঁতে যোনটো পিন আপোনালোকে দিছিল যেতিয়া এপটো অপেন কৰিব এটা পিন লাগে ন সেই ছেম পিনটো আপোনালোকে এটিএমত দিব লাগিব এটিএমত দিয়াৰ লগে লগে তাৰপিছত আকৌ এণ্টাৰ ক্লিক কৰিব এণ্টাৰ ক্লিক কৰাৰ লগে লগে তাত আপোনালোকৰ আৰু এটা অপশ্যন আহিব তাত আপোনালোকে পইচা কিমান উইথড্ৰ কৰিব তাত আপোনালোকে লিখিব লাগিব মানে টাইপ কৰি দিব যিমান টকা লাগে 5,000 লাগে 10,000 লাগে আপোনালোকে তাত টাইপ কৰি দিব টাইপ কৰি দিয়াৰ লগে লগে এণ্টাৰ টিপিব এণ্টাৰ টিপাৰ লগে লগে আপোনালোকৰ পইচা উইথড্ৰ হৈ যাব তাৰপাছত আপোনালোকে পইচাটো পাই যাব এটিএমৰ পৰা সো সেইটোৱে এটা ষ্টেপ আছিলে যোনটো উইদাউট এটিএম কাৰ্ড আপোনালোকে উইথড্ৰ কৰিব পাৰিব যদি বাই চান্স আমি এটিএম কাৰ্ড পাহৰি যাওঁ বা মানি পাৰ্চটো পাহৰি যাওঁ ক'ৰবাত কেতিয়াবা এনেকুৱা মানে সোনকালে ক'ৰবাত যাবলগীয়া হয় এটিএম কাৰ্ড বা মানি পাৰ্চ চাৰ্চ পাহৰি যাবও পাৰোঁ সো সেইটো সময়ত এইটো এপে আপোনালোকক সহায় কৰিব ইউনো এছবিআই এপটো আপোনালোকে ৰাখিব আৰু ৰেজিষ্টাৰ কৰি ৰাখিব তেতিয়া আপোনালোকৰ বেছি সুবিধা হ'ব য'তে বিচাৰে আপোনালোকে ত'তে আপোনালোকে উইথড্ৰ কৰিব পাৰিব কিন্তু অনলি এছবিআই এটিএমতে হ'ব হা বেলেগ এটিএমত নহয় অনলি এছবিআই এটিএমতে হ'ব যিহেতু এছবিআই একাউণ্ট হয় এছবিআই এটিএমতহে আপোনালোকে এই অপশ্যনটো মানে এই ফেচিলিটিটো এভেইল কৰিব পাৰিব ফেচিলিটিটো পাব অনলি এছবিআই সো যিকোনো এছবিআই এটিএমত যাব বেলেগ এটিএমত নহয় অনলি এছবিআই সো তাত গৈ মই আপোনালোকক ক'লোঁ কোনখিনি মই লাগিলে স্ক্ৰীণশ্বট দি দিম কেনেকৈ এপটোত কোনটো অপশ্যনত টিপিব লাগে মানে ক্লিক কৰিব লাগে মই স্ক্ৰীণশ্বটকেইটা আপোনালোকক দেখাই দিম কি কি বেছি ষ্টেপ নহয় এপটোৰ কাম এপটোত আপোনালোকে খালি অ'পেন কৰিব অ'পেন কৰাৰ পাছত ইউনো কেছত ক্লিক কৰাৰ পাছত আৰু এটা তলৰ অপশ্যন আহিব তাত ক্লিক কৰিব তাত ক্লিক মানে অনলি টু অপশ্যন থাকিব দুটা কামেই এপটোত কৰিব লাগে বাকী কাম এটিএমতে কৰিব লাগিব তাৰ আপোনালোকে ইউনো এছবিআইত ক্লিক কৰিব ক্লিক কৰাৰ পাছত যোনটো পিন আপ মানে যোনটো অ'টিপি আপোনালোকৰ ফোনত আহিব সেই অ'টিপিটো আপোনালোকে এণ্টাৰ কৰিব আৰু মোবাইল নম্বৰ ৰেজিষ্টাৰ্ড হ'ব লাগিব তেতিয়াহে তাৰপিছত এণ্টাৰ কৰি দিব অ'টিপি এণ্টাৰ কৰাৰ পাছত এপটোত যোনটো আপোনালোকে অ'পেন কৰোঁতে যোনটো লগইন ডিটেইলছ দিছিলে এপত ছেম সেইটো আপোনালোকে এটিএমত দিব লাগিব দিয়াৰ পাছত পইচাটো মাৰক পইচা আহি যাব বিন্দাছ তাৰপিছত আপোনালোকে পইচা পাই গ'ল হৈ গ'ল কেঞ্চেল কৰি দিব ভালকৈ কেঞ্চেল কৰি দিব একো ভয় খাব নালাগে একদম ছিকিয়'ৰ হয় মই উইথড্ৰ কৰিছোঁ চ' আপোনালোককো জনাইছোঁ মই উইথড্ৰ নকৰাকৈ মই আপোনালোকক কেতিয়াও নজনাওঁ যিহেতু মই নিজে উইথড্ৰ কৰিছোঁ চ' আপোনালোককো জনালোঁ চ' আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু কিবা বুজিলে সো ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ আৰু এতিয়ালৈকে যদি আপোনালোকে ইমানখিনি চাই পেলাইও যদি মোৰ ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিব যদি আপোনালোকে মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো বজাই দিব যাতে মই যেতিয়াই ভিডিঅ' আপলোড কৰোঁ আপোনালোকে প্ৰথম পায় মোৰ চেনেলত এইবিলাক ভিডিঅ' পাই থাকিব আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো বজাই ৰাখিব আৰু কিবা ডাউট থাকিলে মোক আপোনালোকে কমেণ্ট কৰিব পাৰে সো আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ অ' চৰি আৰু এটা কথা ক'ব পাহৰি গৈছোঁ যদি আপোনালোকে মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই ন ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব তাতো মই প্ৰায় এভেইলেবল থাকোঁ আৰু তাতো মোক আপোনালোকে DM কৰিব পাৰিব মোৰ ইনষ্টাগ্ৰাম আই ডি BIIID YUT1 মোৰ স্ক্ৰীণত ওলাই আছে মোৰ ইনষ্টাগ্ৰাম আই ডি তাতো আপোনালোকে গৈ ফ'ল' কৰি ল'ব আৰু যদি এই ভিডিঅ'টো আপোনালোকে ফেচবুক পেজত চাই আছে ফেচবুক পেজটো লাইক কৰিব নাপাহৰিব আৰু ইউটিউবত চাই আছে যদি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চ' আজিলৈ ইমানতে এৰিছোঁ আৰু এটা বেলেগ ভিডিঅ'ত আকৌ লগ পাম So have a nice day. Bye bye. Jai Hind.